Guys, welcome back to my channel. So, itia my comment sokite bohi su aru mo room tu kokhador ma loile kelgi mo room tu pani humai sile aru hetu karone mane tat bali dibo man ukho koribo. So, kedin man apuni mo agor kokar room ote thakibo lagibo sai thakibo lagibo mo video yate starting ot sage. So, itia moy Ulam girl. Pondoyesle means my hotja class of a hia for Monday who it loo. Mongo Monday who it loo. So it yam a cold tissue. I would yam book locals in him, but they have a bit. Seriously. So my decide call you loo. कि मैं किचन दा दिम आरो मैं चॉकलेट और बॉक्स दा दिम आ रोबा सो मस्त उलाय रेडी हम सामी चीज़ आप कहाँ से करें बाय बाय मगाते को दूर लोग हैं मसूली तेल लगा दिस लो बिस्किट नहीं लगा बहुत तेल तेली अलग से निकली नहीं लगा ना মইখিনি মোৰ টিটি আছে চ' আমি আকৌ অকণমান দেৰিকৈ লগ পাম চেলিখন বাই বাই চ' গাইজ মই জল্দি জল্দি ওলালোঁ এতিয়া গৈছোঁ চ' গাইজ মোৰ মায়ে বুট দিলে যাওঁ পাৰি হয় শুনি হয় এতিয়া এজনী বাৰ্থডে গাৰ্ল হয় যোনজনী বহুত ফটুৱা হয় কেনেকে এই দুজনী এজনী এজনী এজনীয়ে নিজৰ মুখ নাই দেখুওৱা আৰু আৰু এজনী এজনী ছোৱালী মই তাইক নাম দিছোঁ পিনকিঅ' চ' পিনকিঅ' বাইদেউ আপোনাৰ মুখখন অকণমান দেখাই দিয়ক মুখখন অকণমান দেখাই দিয়ক আমি অকণমান দেৰিকে লগ পাম So, আমি এতিয়া তিনিচুকীয়া যাবলৈ লৈছোঁ তিনিচুকীয়া গৈম তিনিচুকীয়া গৈ ড্ৰাইভিং মই কৰিম বাই বাই এজনী ছোৱালী এটা মানে ক'ব লাগে নালাগে লৈ আহিব লাগে চ' আমি তিনিচুকীয়া যোৱা চাগে কেঞ্চেল হ'ল আমি আকৌ বেলেগত যাম চ' আমি অ'কে চ' তিনিচুকীয়াই যাম আমি চ' গাইজ এতিয়া আমি আৰু এজনী ছোৱালী ল'বলৈ গৈছোঁ এয়া আমাৰ পাৰ্টনাৰকেইটা আমি গাৰ্লচ পাৰ্টি হয় তোৰতো আছে চব ব্ৰেক মাৰিবলৈ আৰু এজনী ভয় পাদুৰি কুকুৰক ভয় খাই বহুত এজনী মোৰ হোৱাইটি মুনু এজনী মোৰ হোৱাইটি মুনু আহি গ'ল কেনেকে আহিলে ভয় পাদুৰি হয় মই একচেপ্ট কৰিছো ভয় পাদুৰি কেলে কান্দিছ সঁচাকে নেকি হেই তই
মুখখন দেখা হে না নকৰিবা না একদম পাতিলে খেলনা পাছে বয় নাখাবি আৰু দে ঘৰ পালোহি আৰু এতিয়া মোকতো চুলডল কিবা অৱস্থা নাই মই এতিয়া মোৰ চেইনডাল তিনডাল খুলিলোঁ চ' আমি আকৌ 8:30 আমি যাম মিনছ আমি ইয়াতে যাম কি আছিলে যে মুভি চাবলৈ যাম চ' কি মুভিটো মই ইমান ভালকৈ নাজানো চ' আমি আকৌ 8:30 লগ পাম মুভি থিয়েটাৰত চ' এতিয়া কাৰণে বাই বাই